মই শক্তিহীন নহয়, বুদ্ধিহীন নহয়, কাৰোবাৰ কথাত চলা ব্যক্তি মই নহয়। মোৰ শক্তিহীন নহয়, বুদ্ধিহীন নহয়, মই কাৰোবাৰ কথাত চলা ব্যক্তি নহয়। বিধায়ক অতুল বৰা ডলাৰ বগৰীৰ দৰে বাগৰে, আৰু বিধায়কগৰাকীয়ে ডলাৰ বগৰী যেনেকৈ বাগৰি ফুৰে। ২০ লাখ আৰু ৪ লাখৰ পাৰ্থক্য নাই, ২০ লাখ আৰু ৪ লাখৰ পাৰ্থক্য নাথাকে, টকা টকাই। বিধায়ক অতুল বৰাই ধন বিচৰাৰ কথা নিজে স্বীকাৰ কৰা বুলি মন্তব্য কামৰূপ মহানগৰ জিলা পৰিষদৰ সভানেত্ৰী শিৰোমণি কোঁৱৰৰ। সেইটো মই ক'ব বিচাৰিছোঁ, কোৱাটো যে সঁচা কথা প্ৰমাণিত, তেওঁ আকৌ নিজে কৰি ল'লে। সহায় হওক, ডিমাণ্ড হওক, কথা একেটাই, টকা একেটাই। মোৰ তেজত বিজেপি আছে, কংগ্ৰেছৰ সহায় ল'ব লগা দিন মোৰ অহা নাই। কংগ্ৰেছৰ মোৰ কোনো সহায় ল'ব লগা ইমান বেয়া দিন অহা নাই, মোৰ তেজত বিজেপি আছে, তেজত মোৰ সংঘ আছে। দিছপুৰৰ বিধায়ক অতুল বৰাৰ বিৰুদ্ধে পুনৰ সৰব কামৰূপ মহানগৰ জিলা পৰিষদৰ সভানেত্ৰী শিৰোমণি কোঁৱৰ। শেহতীয়াকৈ শিৰোমণি কোঁৱৰে বিধায়ক বৰাৰ বিৰুদ্ধে দিয়া সংবাদমেলৰ প্ৰতিক্ৰিয়া বাতৰি কাকতযোগে প্ৰকাশ কৰাৰ পাছতে আজি সোণাপুৰত বিধায়কগৰাকীৰ বিৰুদ্ধে পুনৰ মন্তব্য প্ৰকাশ কৰে কামৰূপ মহানগৰ জিলা পৰিষদৰ সভানেত্ৰীগৰাকীয়ে। তেওঁলোকে নিজকে, প্ৰথমতে মই ক'ম, তেওঁলোকে নিজকে পৰিচয় দি লৈছে, তেওঁলোকে কিমানখিনি তললৈ নামি মন্তব্য ৰাখিব পাৰে। আজিৰ যুগত কোনেও কাকো মেনেজ কৰিব নালাগে। তেওঁলোকে নিজে সংবাদমেল পাতি মোৰ বিৰুদ্ধে যিখিনি অভিযোগ দিছিলে, টুলুঙা মন্তব্য ৰাখিছিলে, ভিত্তিহীন কথা কৈছিলে, তাৰে ওপৰত মই প্ৰেছ মিট দিব নোৱাৰা কিবা এটা ৰিজন আছে নেকি? সকলো সাংবাদিক বন্ধুসকলে জানে মই নিজে ফোন কৰিছোঁ, মই নিজে ফোন নকৰোঁতেও সাংবাদিক বন্ধুসকলে মোক ফোন কৰি যোগাযোগ কৰি আছে, বাইদেউ আপোনাৰ পৰা বাইক লাগে। মই কৈছোঁ সকলোকে একেলগে দিম, মই এজন এজন নিদিওঁ। কিন্তু তেনে ক্ষেত্ৰত তেওঁলোকে যিটো টুলুঙা মন্তব্য এটা ৰাখিলে, আৰু যিজন ল'ৰাই ফেচবুকত যোৱাকালি ৰাতিপুৱা নিজৰ ব্যক্তিগত ফেচবুকত ভিডিঅ' ভাইৰেল কৰি পেলাই কৈছে কংগ্ৰেছৰ এজন সোণাপুৰ জিপি, মোৰ হোম জিপি হয় সোণাপুৰ জিপি, কংগ্ৰেছৰ প্ৰেছিডেণ্টগৰাকীয়ে মোক সহায় কৰা বা সাংবাদিকসকলক মেনেজ কৰা বুলি মন্তব্য ৰাখিছে তেখেতে, কেইদিনমান আগত তেখেতে কি কৰি আছিলে সেই প্ৰেছিডেণ্টগৰাকীৰ লগত, তেখেতে কেনেকৈ মেনেজ হৈছিলে সেই প্ৰেছিডেণ্টগৰাকীৰ লগত, মই মোৰ প্ৰব্লেম হৈছে, মোৰ সমস্যা আহিছে, মই সন্মুখীন কৰিবলৈ মোৰ শক্তি আছে, মোৰ শক্তিহীন নহয়, বুদ্ধিহীন নহয়, মই কাৰোবাৰ কথাত চলা ব্যক্তি নহয়, গতিকে মই নিজাববীয়াকৈ সংবাদমেল দিছোঁ। আৰু বিধায়কগৰাকীয়ে ডলাৰ বগৰী যেনেকৈ বাগৰি ফুৰে, ডলাৰ বগৰীৰ নিচিনা বাগৰি বাগৰি দলত, বিজেপি দলত কিবাকৈ আহি পেলাই বিধায়ক সম্বোধনটো পাইছে, বিধায়কৰ টিকেটটো লৈছে, সেই বুলি যি ইচ্ছা তাকে ক'ব নোৱাৰে। আৰু সংবাদদাতাসকলক যে ৰিপৰ্টাৰসকলক বদনাম দিছে মেনেজ হোৱা বুলি, আজি সংবাদদাতাসকলে দিনে ৰাতি কষ্ট কৰি পেলাই সকলোৰে নিউজ বজায়, ভাল বেয়া সকলোতে সকলোকে সমাজক সহায় কৰি আহিছে, কিন্তু নিৰ্লজ্জ ব্যক্তি এজনে, নাম মেনশ্যন কৰি ক'ব পাৰিম, সেই ল'ৰাজন সকলোৱে দেখিছে, নৃপেন ৰাজবংশী, কি লেভেলত ক'ত কি দায়িত্ব আছে মই নাজানো, তেখেতে কেৱল বিজেপি কৰা নাই, কেৱল বিধায়কহে কৰি আছে তেখেতে, তেখেতে সদায় নিগেটিভে কথা চৰ্চা চলাই থাকে, তেখেতৰ কিবা এটা পেজ আছে, ইউটিউব পেজ আছে, তাতে সেইদিনাখন তেখেতে হাজোত গৈ পেলাই এজন মানসিক বিকাৰগ্ৰস্ত ব্যক্তিক কি ব্যৱহাৰ কৰিছে নিশ্চয় ইউটিউবাৰসকলে দেখিছে, ৰাইজে দেখিছে, গতিকে তেখেতে মানসিক বিকাৰগ্ৰস্ত ব্যক্তি এজনক যদি সন্মান দিব নাজানে, সমাজৰ জনা ব্যক্তিসকলক কি সন্মান দিব জানিব, ভাল সমাজৰ কাম কৰা ব্যক্তিক কি সন্মান দিব জানিব। বিধায়কক মই ক'ব বিচাৰিছোঁ, তেখেতে যিটো মন্তব্য ৰাখিলে আজি প্ৰতিদিন সংবাদত বা প্ৰতিদিন পেপাৰখনত যিটো তেখেতে উত্তৰ দিলে, 2 লাখ আৰু 4 লাখৰ পাৰ্থক্য নাথাকে, টকা টকাই, সেইটো মই ক'ব বিচাৰিছোঁ, কোৱাটো যে সঁচা কথা প্ৰমাণিত, তেওঁ আকৌ নিজে কৰি ল'লে। সহায় হওক, ডিমাণ্ড হওক, কথা একেটাই, টকা একেটাই, টকা লাগিলে 10 টকাই হওক, 20 টকাই হওক, টকা টকাই। আৰু মোক যে কৈছে কংগ্ৰেছৰ সহায় লৈ পেলাই কৰা, কংগ্ৰেছৰ মোৰ কোনো সহায় ল'ব লগা ইমান বেয়া দিন অহা নাই, মোৰ তেজত বিজেপি আছে, তেজত মোৰ সংঘ আছে, মই যোনদিনাখনৰ পৰা চকু ফুটি এটা আখৰ পঢ়িব পৰা হৈছোঁ, সেইদিনাখনৰ পৰা মোৰ ঘৰত মই সংঘৰ কিতাপ পঢ়ি আহিছোঁ, মোৰ তেজতে আছে বিজেপি, মোৰ পৰিয়ালতে আছে বিজেপি, গতিকে মই ভোটদান দিব পৰা সময়ৰ পৰাই বিজেপিক আজিলৈ ভোট দি আহিছোঁ, নিজে ৰাজনৈতিক কাৰ্যকালত যিখিনি পাই আহিছোঁ আজিলৈ মই বিজেপিৰ এগেইনষ্টে কাম কৰি পোৱা নাই, গতিকে মই বিজেপিৰ অবিহনে কংগ্ৰেছৰ সহায় লৈ পেলাই মোৰ কাম কৰিবলগীয়া কোনো কথাই নাই, গতিকে তেওঁলোকে যদি কোনো এটা মন্তব্য দিবই নোৱাৰে, মন্তব্য দিব লগা পইণ্টে নাই, কোনো শব্দই নাই, তেতিয়াহ'লে টুলুঙা মন্তব্যবিলাক দি তেওঁলোকে নিজৰ পৰিচয়টো বাৰে বাৰে দি থাকিব নালাগে।
গতিকে সেইখিনি টুলুঙা মন্তব্য রিপ্লাই দি দি তেওঁলোকে নিজৰ কিমানখিনি কেপাসিটি সেইটো পরিচয় দি আছে। বিজেপিক বারে বারে তেওঁলোকে বদনাম করব বিচাৰি আছে, ভাবিছে তেওঁলোকে কংগ্রেসের সভাপতি মই সহায় লৈ পেলাই সংবাদ মেল পাতাওতে সেইখিনি কথা উলালে মোৰ মাইনাস হব, নহয় মোৰ মাইনাস নহয় তেওঁলোকৰ মাইনাস হৈছে। তেওঁলোকে কেইদিনমান আগেলৈকে সেই সভাপতিগৰাকীৰ লগত কিমান মিটিৰালি আছিলে বিধানসভা নির্বাচন 2021 চনত, সভাপতির পর কিমান সহায় লৈছিলে সকলো রাইজে জানে, ময়ো জানো কত কত সহায় লৈছিলে বিধায়কগৰাকীয়ে, তেওঁৰ লগত কিমান মিটিরালি চলি আছে। প্রতিটো আমার সাংগঠনিক সভাত বিধায়কে নিজে নিজের মন্তব্যত রাখিছিলে যে সোনাপুর জিপির সভাপতি নূর আহমেদ লস্করে যদিও বা কংগ্রেসের সঁচাকৈ বহুত ভাল লড়া, বহুত ভাল তেনেকুৱা প্রশংসা করা দেখিছিল। নিশ্চয়কৈ মোৰ সন্দেহ হয় মোৰ সংবাদ মেলত হঠাৎ সেই মানুষজন আবির্ভাব হৈছে, নিশ্চয় তেখেতে প্রজেক্ট করে পঠাব পাৰে, মোৰ সন্দেহ হৈছে তেনেকাই হব পাৰে কথাটো। গতিকে তেওঁ ডলার বগৰী হব পাৰে, মই ডলার বগৰী নহয়। গতিকে কথাখিনি তেওঁ চাই চিন্তি কৈ থাকক। আৰু বিধায়কৰ হয় যিজন এজন কি কম ব্ৰকার টাইপৰ কথাবিলাক কৈ আছে, নিজৰ ফেসবুকত ফটাই আছে, কৈ আছে, তেখেতৰো জীৱন আছে, তেখেতৰো ভৱিষ্যত আছে। গতিকে চাই চিন্তি কথা কৈ চলক, সংবাদদাতাসকলকো বদনাম দিয়া এৰক, যাকে তাকে বদনাম দিয়া এৰক, যদি শুদ্ধ কাম কৰিবলৈ আগুৱাই যাব বিচাৰিছে শুদ্ধ কাম কৰক, ভগৱানে সহায় কৰিব। ধন্যবাদ। Bureau Report, News Nest.